ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল ধুনীয়া টিভি, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাবলৈ। হেল্ল' ফ্ৰেণ্ডছ, ভালে আছেনে? মই আজি বনাম বেতগাজৰ সৈতে কণী ভাজি। বেতগাজটো আপোনালোকে খাইছেই, কণীৰ সৈতে বেতগাজ খাই পাইছেনে? যদি খোৱা নাই এনেকৈ এদিন বনাই খাবচোন, সঁচাই ভাল লগা হয় খাবলৈ। তেতিয়াহ'লে কি কি লাগিব, কেনেকৈ বনাইছিলোঁ ভিডিঅ'টো চাওঁ আহকচোন। এই আলু লৈ লৈছোঁ, এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। এইখিনি পিঁয়াজ আৰু এইকেইটা ধান জলকীয়া। জলকীয়াকেইটা মই ধান জলকীয়া বুলি কৈছোঁ, ঠাই ভেদে বিভিন্ন নামেৰে মাতিব পাৰে। আপোনালোকে কমেণ্ট দিবচোন আপোনালোকৰ তাত কি বুলি কয় এই জলকীয়াটোক। আৰু অলপমান হালধি, জিৰা, অলপ ৰং জলকীয়া আৰু দুটা কণী লৈ লৈছোঁ। এইখিনি বেতগাজ এনেকৈ দীঘল দীঘলকৈ সৰু সৰুকৈ কাটি লোৱা। এতিয়া কেৰাহী এখনত তেল গৰম কৰি পিঁয়াজখিনি দিম। পিঁয়াজখিনি দি অলপমান সময়, পিঁয়াজখিনি দি অলপ সময় ভাজি ল'ম। অলপ সময়ৰ পাছত পিঁয়াজখিনি অলপ ৰঙচুৱা হৈছে। এতিয়া তাত ধান জলকীয়াকেইটা দি দিম। জলকীয়াকেইটা অলপ অলপ ভাঙি দিব, নহ'লে ফুটে জলকীয়া। অলপ সময় পাছত এয়া দেখিছে পিঁয়াজ ৰঙচুৱা হৈ গৈছে। এতিয়া মই তাত আলু কেইডোখৰ দিম। আলু কেইডোখৰ দি অলপমান লৰাই তাত অকণমান নিমখ দিম, নাম মাত্ৰ অলপমান নিমখ দিম। আৰু নিমখখিনি দি অলপমান লৰাই 1 মিনিটমান ঢাকনখন মাৰি সিজিবলৈ দিম। 1 মিনিটমান পাছত আলু অলপ অলপ সিজিছে। এতিয়া তাত মই বেতগাজখিনি দিম। বেতগাজখিনি দি অলপ সময় লৰাই তাত এতিয়া নিমখখিনি দিম। সোৱাদ অনুসৰি নিমখ দিম। আগতেও এবাৰ অলপমান নিমখ দিছিলোঁ, সেইকাৰণে নিমখটো অলপমান চাই চিতি দিম আৰু, যাতে চোকা নহয় শাকখন খাবলৈ। আৰু লগতে হালধি, জিৰা আৰু ৰং জলকীয়াখিনি দিম। সেইখিনি দি অলপ সময় লৰাই ঢাকনখন মাৰি অলপ সময় সিজিবলৈ দিম। অলপ সময় মানে প্ৰায় 3 মিনিটমান, গেছটো মিডিয়াম ফ্লেম কৰি দিম। 3 মিনিটমান পাছত বেতগাজ আলুখিনি 70-80%মান কুক হৈ গৈছে। এতিয়া তাত মই 1 গিলাচমান পানী দিম। পানীখিনি দি অলপমান লৰাই ঢাকনখন মাৰি পানীখিনি শুকাবলৈ দিম। অলপ সময় পাছত পানীখিনি শুকাই গৈছে, বেতগাজ আলুখিনি প্ৰায় সিজিলেগৈ আৰু। এতিয়া অলপমান লৰাই তাত কণী দুটা ভাঙি দিম। আৰু লৰাই থাকিম এনেদৰে 1 মিনিটমান লৰাই থাকিম, যাতে কণীখিনি ভালকৈ মিক্স হৈ যায়। গেছৰ ফ্লেমটো অলপমান কমাই দিম। এনেকৈ লৰাই থাকিলে কণীখিনি বেতগাজৰ লগত, বেতগাজ আৰু আলুৰ লগত ভালকৈ মিহলি হৈ যাব, কণীখিনি সিজি যাব। কণী সিজিবলৈ এনেও বেছি টাইম নালাগে। এনেকৈ 1 মিনিটমান লৰালেই চব্জিখন ৰেডি হৈ যাব। এয়া অলপ সময় পাছত বেতগাজৰ সৈতে কণী ভাজি হৈ গৈছে। আপোনালোকে ঘৰত বনাব আৰু কমেণ্ট কৰিব কেনেকুৱা হ'ল। খাবলৈ ভাল হৈছিল, অলপ তিতা তিতা ভাৱ এটা থাকে, এনেও বেতগাজ তিতা সেইকাৰণে। তেতিয়াহ'লে আজিলৈ ইমানেই, আকৌ লগ পোৱাৰ আশা থাকিল। ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকৰ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।